আকুলা সৰ্ব দেওৰ লক্ষ্মণ, দেওৰ সুদূৰত যে দেখিছা শ্যামক্ষেত্ৰ, তৰুলতাৰ মাজেৰে লাস্য ভংগীমাৰে আহিছে ধীৰেৰে নামি এধাৰি স্ফটিকৰ নিৰ্মল ধাৰা। লক্ষ্মণ, দেৱী সেয়াই নেকি তমখাত তুমি? আৰু তাৰ তীৰতে সেয়াই নেকি বাল্মীকিৰ পুণ্য তপোবন? হয় হয় দেৱী, সেয়াই তপোবন মহৰ্ষি বাল্মীকি। এই তৰুলতাৰ হোমৰ ধোঁৱাই দেৱী ৰমণীয় নিৰ্জনতা দেখি পৰেনে মনত তোমাৰ সেই পঞ্চৱতী বনৰ কথা? পৰে পৰে দেৱী পৰে। কি দেখিছো দেৱৰ? দেৱী হেমন্তৰ হিমে ঢকা পূৰ্ণিমাৰ চন্দ্ৰহীন মুখখনিত কিয় দেখিছো আজি আংশীৰ দৰে? দেৱৰ দেৱী কিয় দেখিছো তোমাৰ চকুত আজি লোটকৰ ক্ষুদ্ৰ কণা? লোটক কতা নহয়তো দেৱী লোটক, সেয়া ব'লা কিছু দূৰ আগবাঢ়ি যাওঁ। কৈছা মুখেৰে, দেখিছো আগৰে পৰা অশ্ৰুৰ নদীয়ে যেন পাৰ ভাঙো ভাঙো কৰি জল বাগৰিছে চকুত তোমাৰ। জননী স্বৰূপা জানকী মাতৃৰাগ কৰা নাই কাহানি চল পৰিহাস নতু অসত্য আলাপ, কিন্তু আজি কোন সতে দেৱৰ দেৱী কি ভাবিছা তুমি? নাই কোৱা দেৱৰ, কি হৈছে তোমাৰ? নাই দেৱী, মোৰ একো হোৱা নাই। দেৱৰ দেৱী কি হৈছে তোমাৰ? কাবৌ কৰিছো দশৰথী শ্ৰীৰামৰ প্ৰিয় অনুজ, তুমি কান্দিছা কিয়? দেৱৰ তুমি কান্দিছা কিয়? কোৱা, বীৰ তুমি পৰশাদুল। দেৱী বীৰ পুৰুষৰ হ'ব লাগে যদি এনে ব্যৱহাৰ, তেন্তে আশীৰ্বাদ দিয়া দেৱী। জন্মে জন্মে লওঁ যেন মই ৰমণীৰ জন। চকুৰ নিমিতে যাই যেন এটি পূৰ্ণ মনস্তৰ। দেৱৰ নালাগে দেৱৰ, নাচাও তো পৱন, ঘটিছে যদি গৃহত কিবা অমংগল, ঘূৰি যাওঁ সেই পথে আহিছিলো জীৱন ধৰি। দেৱী হে চন্দ্ৰ সূৰ্য যত মানে নক্ষত্ৰ মণ্ডলী, কিবা দৰে চাই আছা এনে নিদাৰুণ দৃশ্য। হে বজ্ৰপাণি, তোমাৰ বজ্ৰৰ আঘাতে এতিয়াও লক্ষ্মণক শেষ কৰি দিয়া নাই কিয়? দেৱী লক্ষ্মণে দেৱী লক্ষ্মণে কৰিব আজি
কপটৰ কপটতা পিশাচৰ ঘৃণ্য অভিনয়। ঘৃণ্য ঘৃণ্য অভিনয়? কোৱা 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 দেৱৰ লক্ষ্মণ, কি সেই ঘৃণ্য অভিনয়? কোৱা, কি সেই ঘৃণ্য অভিনয়? হে দেৱী, দেৱৰ চিৰ পূজ্য জগতৰ সতীৰ্থৰ জীৱন্ত প্ৰতিমা কোৱা। অযোধ্যানাথৰ আদেশ। অযোধ্যানাথৰ আদেশ? অ দেৱী, অযোধ্যানাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল নিষ্কলংক কৰিবৰ বাবে, মংগল সাধিবৰ বাবে প্ৰজামণ্ডলীৰ এৰি যাব লাগে আজি অৰণ্যৰ মাজত। দেৱৰ এৰি যাব লাগে আজি অৰণ্যৰ মাজত? কিন্তু কাক? নহয় কাক দেৱৰ? নহয় দেৱী, কাক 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 এৰি যাব লাগে? নাই দেৱী, অযোধ্যানাথে কাক এৰি যাবৰ বাবে আদেশ কৰিছে বদান? নহয় কোৱা নহয় দেৱী, কোৱা দেৱৰ, নহয়। কাক এৰি যাব লাগে? তুমি নোকোৱা কিয়? নহয় দেৱী, কোৱা কোৱা দেৱৰ, নহয় কাক দেৱী। এৰি যাব লাগে? তুমি নোকোৱা নাই। কিয়? কোৱা দেৱৰ, নাই দেৱী। কোৱা কোৱা কোৱা, মোৰেই শপত। তোমাক মোক তোমাক দেৱী, নহয়, সতী মোৰ মাতৃ মোৰ জীৱন্ত প্ৰতিমা, তোমাক দেৱী, নাই নাই দেৱৰ, নাই নাই নাই। দেৱী, সেই প্ৰলয়ৰ ধুমুহা নাইনে? নাইনে শক্তি তোমাৰ? এই অভাগিক বধিবৰ সেতু। দেৱী, আই আই বসুমতী, আই তুমি এতিয়াও স্থিৰ হৈ আছা? দেৱী, হে জননী, সেয়াই আছিল তোমাৰ মনৰ ইচ্ছা। দেৱী, লক্ষ্মণ, দেৱী, আজি শূন্যময় দেখিছো সকলোতে। লক্ষ্মণ, আজি শূন্যময় মই দেখিছো সকলোতে। দেৱী, লক্ষ্মণ, দেৱী, প্ৰভু শ্ৰীৰামচন্দ্ৰৰ তেজ মই মোৰ গৰ্ভত কৰিলো ধাৰণ। সেইবাবে আজি মই আত্মহত্যাও নোৱাৰো কৰিব। নহয় নহয় দেৱী, নহয়। কিন্তু লক্ষ্মণ, দেৱী, তুমিতো আছিলা মোৰ চিৰ সহচৰ। মই বুজিব পৰা নাই। মই বুজিব পৰা নাই লক্ষ্মণ, কিবা ধৰে এৰি যাবা তুমি মোক এই বনৰ মাজত অকলে লক্ষ্মণ? কোৱা, কিবা ধৰে এৰি যাবা তুমি মোক এই বনৰ মাজত অকলে? সুস্থিৰ হোৱা। যোৱা লক্ষ্মণ, দেৱী, কবাগৈ ৰামক জনাইছো প্ৰণাম দাসে তেওঁৰ চৰণত। জন্মে জন্মান্তৰে যেন মই
জন্মে জন্মান্তরে যেন মই ৰাম হেন স্বামী ৰত্ন পাওঁ। কিন্তু লক্ষ্মণ, দেৱী, শুনা, এই সীতাহেন জনম মই নাপাওঁ কদাপি লক্ষ্মণ। এই সীতাহেন জনম মই নাপাওঁ কদাপি। দেৱী, লক্ষ্মণ, দেৱী, লক্ষ্মণ, এই বনৰীয়া হিংস্ৰ জীৱ জন্তুৰে পৰিপূৰ্ণ অৰণ্যৰ মাজত দেৱী, মই কাৰ লগত থাকিম লক্ষ্মণ? মই কলৈ যাম? মই ক'ত থাকিম লক্ষ্মণ? মই কলৈ যাম? মই কি কৰিম লক্ষ্মণ? মই ক'ত থাকিম? মই কলৈ যাম? মই কি কৰিম লক্ষ্মণ? সুস্থিৰ হোৱা দেৱী, সুস্থিৰ হোৱা। কি কৰিবা? ভাগ্যৰ লিখন বুলি ভাবি সহ্য কৰা অসীম ধৈৰ্যৰে চাবা। দেৱী চাবা, ভগৱানেই তোমাক কৰিব সহায়। যে অযোধ্যাত কলক্ষণে বিধবায়ো পাইছিল স্থান পুণ্যকুটিৰত, নজৰিল স্থান তাত জনকৰ প্ৰিয় কন্যালৈ। কি ঘৃণিত জীৱন মোৰ! কি ঘৃণিত জীৱন মোৰ! ঘৃণিত জীৱন! নহয় দেৱী, অযোধ্যাৰ প্ৰতিদেৱ প্ৰতিকূল তাতো ঠিক নহলেনো কেতিয়াও নিদিলেহেঁতেন আঁতৰিব ৰাজলক্ষ্মীক অযোধ্যাৰ পৰা। ৰাজলক্ষ্মী, দেৱী, ৰাজলক্ষ্মী। দেৱৰ দেৱী, ৰাজলক্ষ্মী দেৱী, মই ৰাজলক্ষ্মী। দেৱী, দেৱৰ কাল ভুজঙ্গিনী আছে যদি এই জগতত, মই সেই কাল ভুজঙ্গিনী। দেৱী, বোধৰূপে প্ৰৱেশ কৰোঁতে কাৰেঙত বিধাতাৰ কোপৰ দৃষ্টিত শান্তি সুখ হেৰুৱালো। পিতৃ আৰু স্বামী উভয় কুলৰে ফুৰোতে সংগিনী হৈ দুৰ্গম বনত পাপীৰ হাতত পৰি কতনো যাতনা দিলো তোমাকে স্বামীকে। এয়ে নেকি ৰাজলক্ষ্মীৰ চিন? নহয় দেৱৰ, এয়ে নেকি ৰাজলক্ষ্মীৰ চিন? নহয় দেৱী, নহয়। যোৱা দেৱৰ, জনাবা প্ৰভুক, জনাবা সৌমিত্ৰ আদি আৰ্য জ্যেষ্ঠ সকলক এই পাপিনীৰ হতকোটি প্ৰণিপাত। ক্ষমা কৰা মাতৃ মুখ, ধরু তজু শরণত দুঃখময় করিলু দাদারাই জ্ঞাত প্রাণ হরি সন্তাপে দহিছে
তোমাক রইনে ধয়া ইটো সুখ বনাও কেন কৰি প্রাণ হরি হরি হে মাতৃ মোর মোর ভগ্ন হৃদয় হে সেৱা ঢালি দিছো তব ৰাতুল চৰণ ক্ষমা কৰা ক্ষমা কৰা অধমৰি শত অপৰাধ বিদায় বিদায় দেৱী নাযাবা বিদায় নাযাবা লক্ষ্মণ বিদায়